28 এপ্ৰিলত অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। উদ্বোধন কৰিব নৱনিৰ্মিত 7খনকৈ কৰ্কট চিকিৎসালয়ৰ। স্থাপন কৰিব 7খনকৈ কৰ্কট চিকিৎসালয়ৰ আধাৰশিলা। সোমবাৰে ডিব্ৰুগড়ত মুখ্যমন্ত্ৰীয়ে বুজ ললে সমগ্ৰ প্ৰস্তুতিৰ। 28 এপ্ৰিল 2022, যিটো দিনত ৰাজ্যবাসীয়ে পাব এক সুখবৰ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰিব অসম ভ্ৰমণ। এই ভ্ৰমণত আন এক আশাৰ সঞ্চাৰ হ'ব অসমবাসীৰ, কাৰণ ডিব্ৰুগড়ৰ খনিকৰ খেলপথাৰৰ পৰা প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিব নৱনিৰ্মিত 7খনকৈ কৰ্কট চিকিৎসালয়। সোমবাৰে ডিব্ৰুগড়ৰ খনিকৰ খেলপথাৰত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বুজ ললে প্ৰধানমন্ত্ৰীৰ জনসভাৰ সমগ্ৰ প্ৰস্তুতিৰ। তাৰ পিছতে ডিব্ৰুগড় কেন্সাৰ চেণ্টাৰত প্ৰৱেশ কৰি পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে। ইতিমধ্যেই সম্পূৰ্ণ হৈ চিকিৎসা প্ৰদানৰ বাবে সাজু ডিব্ৰুগড় কেন্সাৰ চেণ্টাৰ। তন্ন তন্নকৈ প্ৰস্তুতি সম্পৰ্কে বুজ লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য, এইখন কৰ্কট চিকিৎসালয়ে সকাহ দিব ডিব্ৰুগড়বাসীক। আজি মই গোটেইখিনি চালোঁ আৰু মই ভাবোঁ যে যিধৰণে আয়োজন হৈছে ভালকৰি মিটিংখন হ'ব। কেন্সাৰ হস্পিটেলখনো চালোঁ, ইয়াত যিবিলাক মেচিন লগোৱা হৈছে বিশেষকৈ পেট চিটি, উত্তৰ পূব বা পূৰ্ব ভাৰতৰ বহুত কম হস্পিটেলত আছে, এক আঙুলি মূৰত গণতি কৰিব পৰা। গতিকে মই ভাবোঁ যে এই কেন্সাৰ হস্পিটেলখনে ডিব্ৰুগড় ৰাইজৰ বহুদিনীয়া অভাৱ দূৰ কৰিব আৰু আপোনালোকেও হস্পিটেলখনত গ'লে ৰাইজক দেখুৱালে ৰাইজে গম পাব যে কিমান ডাঙৰ ৰোগীসকলৰ সহায়ৰ কাৰণে কাম এটা হ'ব গৈ আছে। সাজু হৈ উঠিছে যোৰহাট কেন্সাৰ চেণ্টাৰ। 29 তাৰিখৰ পৰা চিকিৎসা সেৱা আগবঢ়াবলৈ সাজু হৈছে চিকিৎসক চিকিৎসাকৰ্মী। স্থাপন কৰা হৈছে প্ৰয়োজনীয় বিশ্বমানৰ মেচিন। সকলো ডায়েগনষ্টিক লাইক লেবৰেটৰী সুবিধা আছে, এক্সৰে সুবিধা আছে, MRI সুবিধা আছে, CT স্কেন আছে। আমাৰ এটা OPDত আমাৰ প্ৰথমতে মানুহখিনি স্ক্ৰীন কৰি যাক দৰকাৰ হ'ব সেই হিচাপে আমাৰ ইয়াত ৰেডিয়েশ্যন থেৰাপি দিবৰ কাৰণে লিনেক আছে, ষ্টেট অফ আৰ্ট, নতুন একেবাৰে নতুন মেচিন আহিছে। তাৰপিছত ব্ৰেকিথেৰাপি দিব পাৰোঁ আমি ইয়াত, কেমোথেৰাপি দিবৰ কাৰণে আমাৰ কেমোচেয়াৰ, কেমো ৱাৰ্ড, পেলিয়েটিভ কেয়াৰ দিবৰ কাৰণে আমাৰ ইয়াত ডক্টৰ চাহাব আছে, পেলিয়েটিভ কেয়াৰৰ এখন ৱাৰ্ড বনোৱা হৈছে। ইফালে তেজপুৰ কেন্সাৰ চেণ্টাৰত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত 28 তাৰিখে প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিব চিকিৎসালয়খন। সেয়েহে প্ৰস্তুতিৰ বুজ লৈ স্বাস্থ্যমন্ত্ৰীয়ে ক'লে এতিয়াৰে পৰা কৰ্কট ৰোগৰ চিকিৎসা কৰিবলৈ কোনো ৰোগী বহিৰাজ্যলৈ যাব নালাগে। অসমত 17খন কেন্সাৰ হস্পিটেল হ'ব, 17খনৰ 7খন মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 28 এপ্ৰিল তাৰিখে উদ্বোধন কৰিব, 7খনৰ আধাৰশিলা কৰিব আৰু 3খন আমি এই বছৰৰ ভিতৰত নিৰ্মীয়মান হৈ আছে সম্পূৰ্ণ কৰিম। বিভিন্ন ঠাইত সকলোৱে ঘৰৰ ওচৰে ওচৰে পাব, হয় নিজৰ জিলাত নহয় কাষৰখন জিলাত। এতিয়া কেন্সাৰৰ ট্ৰিটমেণ্টৰ কাৰণে অন্য বেলেগ ঠাইলৈ ক'তো যোৱাৰ প্ৰয়োজন নহ'ব। একেদৰে লখিমপুৰ কোকৰাঝাৰকে ধৰি প্ৰতিখন কৰ্কট চিকিৎসালয়ৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হৈছে। উল্লেখ্য যে 28 এপ্ৰিলত প্ৰধানমন্ত্ৰী মোদীয়ে এই 7খনকৈ কৰ্কট চিকিৎসালয় মুকলি কৰাৰ লগতে স্থাপন কৰিব নতুন 7খন কৰ্কট চিকিৎসালয়ৰ আধাৰশিলা। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।